নমস্কাৰ খেলুৱৈ যেতিয়া আখুৰিক হৈ পৰে তেতিয়া কি হয় তাৰে উদাহৰণ বিগত সাতাইছ ছেপ্টেম্বৰৰ নিশা মহানগৰীৰ বৰমতেৰিয়াৰ পূৰ্ণিমা মেঞ্চন এপাৰ্টমেণ্টত সংঘটিত হোৱা ঘটনা যি ঘটনাই আমাক ভাবিবলৈ বাধ্য কৰোৱাইছে কি এনে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছিল তানিয়া যাৰ বাবে জন্মদাত্ৰীৰ মাতৃকো পৰ্বৰভাৱে হত্যা কৰিবলৈ কুণ্ঠাবোধ নকৰিলে তানিয়াই খবৰ অনুসৰি আধুনিক পোচাকক লৈ প্ৰায়ে মাতৃ অঞ্জু দেৱীয়ে আপত্তি কৰিছিল জীয়ৰী তানিয়া কুমাৰীক সেয়ে এতিয়া চৰ্চা চলিছে চুটি কাপোৰ অৰ্থাৎ চৰ্চ পিন্ধিব দিয়া নাছিল মাতৃয়ে সেইবাবে নেকি টানিয়াৰ এই মাতৃপথ এগৰাকী সাধাৰণ কন্যাৰ পৰা উদীয়মান প্ৰতিভাসম্পন্ন খেলুৱৈ হিচাপে গঢ়ি তোলাত মাতৃৰ অৱদান আছিল অনন্য কিন্তু জন্মদায়নী মাতৃৰ সকলো দুখ কষ্টক নৈস্বত কৰি নিশংসতাৰ সকলো সীমা অতিক্ৰমেৰে হত্যা কৰিবলৈ অকণো কুণ্ঠাবোধ নকৰিলে দানিয়াই লোমহৰ্শক হত্যাকাণ্ডটো হোৱাৰ হিচাপত তিনিদিন পাৰ হ'ব গ'ল জন্মদাতৃ মাতৃয়ে যে ইহ সংসাৰত নাই সেই কথাত অকণো দুখ নাই তানিয়া কুমাৰীৰ এবাৰলৈও মাতৃক হত্যা কৰি অনুশোচনাত দগ্ধ হোৱা নাই ঘাতক কন্যা আৰক্ষীৰ সন্মুখত দৃঢ়তাৰে কন্যাই স্বীকাৰ কৰিছে নিজৰ মাতৃক তানিয়ায় নিজ হাতেৰে হত্যা কৰা করা নাটকীয় লাগিলেও বরমতরিয়ার পূর্ণিমা মেনশন এপাৰ্টমেণ্টত মঞ্জু দেৱীৰ হত্যাকাণ্ডক লৈ এটা বিব্ৰত হৈ পৰিছে স্বয়ং আৰক্ষীও কিয়নো নিজ কন্যাই মাতৃক যে হত্যা কৰিছে সে আৰক্ষী নিশ্চিত কিন্তু এই হত্যাকাণ্ডৰ আঁৰৰ প্ৰকৃত কাৰণ কি হ'ব পাৰে সেয়া অলপো সুংসূত্ৰ লাভ কৰা নাই তদন্তকাৰী আৰক্ষীয়ে বিগত সাতাইছ ছেপ্টেম্বৰৰ নিশা মাতৃ হত্যাৰ গোচৰত গ্ৰেপ্তাৰ কৰা তানিয়া কুমাৰীক বাৰম্বাৰ আৰক্ষীয়ে হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ সুধি জেৰা চলাইছিল জি এম চি এইচত ঘাটক কন্যাৰ স্বাস্থ্য পৰীক্ষা কৰা চিকিৎসকেও তানিয়া কুমাৰীৰ মানসিক শাৰীৰিক স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে মাতৃক হত্যা কৰাৰ আঁৰত কি কাৰণ আছে পৰোক্ষভাৱে হ'লেও জানিবলৈ বিচাৰিছে কিন্তু স্বাস্থ্য পৰীক্ষাৰ সময়তো এক প্ৰকাৰ নিৰ্বিকাৰ হৈ ৰল ঘাতক কন্যা স্বাস্থ্য পৰীক্ষাৰ অন্তত আৰক্ষীয়ে থানালৈ নি পুনৰ জেৰা চলাইছে তানিয়াকুমাৰী কিন্তু নিজৰ দুখ স্বীকাৰ কৰাৰ বাদে আন মন্তব্য দিয়াৰ পৰা টানিয়া বিৰত থাকে বুলি আৰক্ষী সূত্ৰৰ পৰা জানিব পৰা গৈছে উল্লেখযোগ্য যে ঘটনাটো সংঘটিত হোৱাৰ দিনা দিনৰ আঢ়ৈ বজাতে পিতৃ দীপচান প্ৰসাদ নিজৰ কৰ্তব্যস্থলীলৈ ওলাই গৈছিল ঘৰত আছিল কেৱল মাতৃ আৰু কন্যা দিনৰ ভাগত সকলো সাধাৰণভাৱে চলি আছিল যদিও সন্ধিয়া হোৱাৰ লগে লগেই বন্ধ কোঠাৰ ভিতৰৰ পৰা ওলাই আহিছিল মাতৃ কন্যাৰ তৰ্কাতৰ্কিৰ চিঞৰ মাতৃৰ তুলনাত টানিয়া কুমাৰীয়ে অতি বিভৎসভাৱে চিঞৰ বাখৰ কৰিছিল এপাৰ্টমেণ্টটোৰ একাংশ আৱাসীয়ে সদৰি কৰা মতে এক প্ৰকাৰ জন্তু জানুৱাৰৰ দৰেই বিকট শব্দৰেই চিঞৰ বাখৰ কৰিছিল তানিয়া কুমাৰীয়ে বহুলোকে এই পৰিৱেশক সহজভাৱে ল'ব পৰা নাছিল কিয়নো তিনিজনীয়া পৰিয়ালটোত পূৰ্বতে চিঞৰ পাকৰ হোৱাটো দূৰৰেই কথা ঘৰত মানুহ আছেনে নাই সেয়াও গম পোৱা নাছিল আন আৱাসীসকলে প্ৰথম অৱস্থাত আৱাসীসকলে মাতৃ কন্যাৰ মাজত কিবা কথাক লৈ দুৰ্বাদল কাজিয়াৰ সৃষ্টি হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছিল যদিও লাহে লাহে এই কাজিয়াৰ অৱসান হ'ব বুলি ভাবি লৈছিল কিন্তু কোনো এজন আৱাসীয়ে সপোনতো কল্পনা কৰিব পৰা নাছিল যে তানিয়া কুমাৰীৰ দৰে দেখাত শান্ত শিষ্ট

তাৰপৰা ছোৱালীটো বাজাৰ কৈছিলে কিবা কাজিয়া শুনিছিল নেকি আনক নে নাই কাজিয়া দেখাও নাই কাজিয়া আচৰিতে হৈছে আনি ছোৱালী দুমাকো মাৰো তাকে তাইক হেৰি কৰোঁ মানে সিমানটো উগ্ৰ ছোৱালী দেখা নাই আমি আগতে মাকুৱে নামাতে বাটেদি গপ গপককৈ যাই থাকে পিঠিত ব্যক্তি লৈ আকৌ আহি থাকে সিমানে কিন্তু মানুহ মাৰিব পৰা উগ্ৰ ছোৱালী আনি নেকি বয়স কিমান হ'ব মহিলাগৰাকী মহিলাগৰাকী কিমান হ'ব কিমান হ'ব ছোৱালীজনী সোতৰ তাৰপিছতে ওচৰ চুবুৰীয়াইও আৰক্ষীক এই সন্দৰ্ভত অৱগত কৰাত কিছু সময়ৰ বিৰতিত এপাৰ্টমেণ্টটোত আহি উপস্থিত হৈ দিছপুৰ আৰক্ষীৰ দল মাতৃক হত্যা কৰাৰ পাছতো একেবাৰে সুস্থ অৱস্থাত আছিল তানিয়া কুমাৰী হত্যাকাণ্ডটোৰ প্ৰকৃত কাৰণ পোহৰলৈ এতিয়ালৈ অহা নাই যদিও শীতল মস্তিষ্কৰে মাতৃক টান নোযোৱালৈকে একেবাৰে শেষ কৰি দিয়াৰ পৰিকল্পনাৰে হত্যাকাণ্ডটো যে ঘাতক কন্যাই সংঘটিত কৰিছিল সেয়া তদন্তত স্পষ্ট হৈ পৰিছে খানাপাৰাৰ কেন্দ্ৰীয় বিদ্যালয়ত দ্বাদশ শ্ৰেণীলৈকে অধ্যয়ন কৰা তানিয়া কুমাৰীয়ে পৰৱৰ্তী সময়ত মেঘালয়ৰ ইউ এছ টি এমৰ স্নাতক মহলত নামভৰ্তি কৰিছিল সৰুৰে পৰা ক্ৰীড়াৰ প্ৰতি অত্যন্ত অনুৰাগী টানিয়া কুমাৰীয়ে নিজৰ প্ৰতিভাৰ বলত ৰাজ্যিক আন্ত্যিক পৰ্যায়ৰ কেইবাটাও পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল পত্নীৰ মৃত্যুৰ পিছত একমাত্ৰ কন্যাৰীৰ নিশংস ৰূপ দেখি হতভাগ হৈ পৰা দেখিবলৈ পোৱা গৈছিল পিতৃ দীপচান্দ প্ৰসাদক আৰু দীপচান্দ প্ৰসাদে কৈছিল যে তাই কোৱাৰ দৰে মাকে সদায় তাইক গালি পৰা নাছিল মই ঘৰৰ পৰা ওলাই যোৱা পৰ্যন্ত সকলো ঠিকে থাকে আছিল মাতৃকন্যার মাজত কোনো ধরনের কাজিয়া হওয়া নাছিল কিন্তু হঠাৎ কি কথা দু কাজের সৃষ্টি হল এনে পৰিস্থিতি হল বুজিব পৰা নাই মৃত মঞ্জুদেবীর মরণোত্তর পরীক্ষা জিএমসি এইচত সম্পন্ন হওয়ার সময়ত মঞ্জুদেবীর মগজুর কেবা স্থানতো গুরুতর আঘাত বুলি বিশেষ সূত্রের পর পৰা গেছে মঞ্জুদেবীর মগজুর আঘাত সমূহ ইমানেই গভীর আছিল যে কোনো কারণতে নাথাকিলেহে জান বলে সূত্রটোয় জানাইছে ভয়ানক এই কাণ্ডটোৱে সম্প্ৰতি মহানগৰী গুৱাহাটীৰ লগতে ৰাজ্যটিৰ সকলো অভিভাৱককেই শিখৰিত কৰি তুলিছে কিন্তু এতিয়া খবৰ আহিছে এই খবৰ অতিকৈ উদ্বেগজনক বিভিন্ন মহলত প্ৰকাশিত বাতৰি অনুসৰি আধুনিক পোচাকক লৈ প্ৰায়ে মাতৃ মঞ্জু দেৱীয়ে আপত্তি কৰিছিল জীয়ৰী তানিয়া কুমাৰীক কিয়নো এগৰাকী টেনিছ খেলুৱৈৰ পৰা ইতিমধ্যে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত খেলি সুনাম অৰ্জন কৰা তানিয়া কুমাৰীয়ে নৱেম্বৰত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় টুৰ্ণামেণ্টত অংশ লোৱাৰ কথা আছিল টেনিস খেলোয়েরূপে সুনাম অর্জন করার বহু ধন তানিয়ার যাৰ বাবে যারানিয়ার জীবনশৈলী এক প্রকার অভিজাত হয়ে পড়ছিল কিন্তু অমায়িক শান্ত আর সাধন গৃহীরূপে পরিচিত মাতৃ মন্ত্রী দেবীর জিয়রীর এই আধুনিকতা কিছু পৰ্যায়লৈ আপত্তিজনক যাৰ যার প্ৰায়েই মাতৃয়ে পোশাক অথবা আধুনিক জীবনশৈলীক লৈ জিয়রীক আপত্তি ৰখাইছিল আৰু মাতৃ আৰু এই জীয়েকৰ এই মনোমালিন্যই সময়ত গৈ তীব্ৰ বাকীতণ্ডৰ সৃষ্টি হয় সেইদিনা ঘৰত পিতৃ তথা তিনিশ প্ৰশিক্ষক তীৱ্যন্ত নথকা সময়ত মাতৃ মঞ্জুদেৱী আৰু জুৰি পানীয়াৰ মাজত সন্ধিয়া যথেষ্ট তৰ্কাতৰ্কি হয় তৰ্কাতৰ্কি শব্দ সলনি হয় পিছত পতা গুটিৰে থেতেলি থকা শব্দ শুনিবলৈ পায় ওচৰ চুবুৰীয়াই আৰু তাৰপিছত ওচৰ চুবুৰীয়াসকলে মঞ্জুদেৱীৰ ঘৰলৈ গৈ দৰ্জাৰ টোকৰ মৰাত দৰ্জাখন ভিতৰৰ পৰা বন্ধ হৈ আছিল একে সময়তে জীয়ৰী টানিয়াৰ ভয়ংকৰ আক্ৰমণত পৃষ্ঠিব নোৱাৰি মঞ্জুদেৱে বন্ধ দুৱাৰৰ বাহিৰত থিয় হৈ থকা ওচৰ চুবুৰীয়া মহিলাসকলক চিঞৰি চিঞৰি মাতিছিল বৌ মোক বচাওক লগতে জীয়ৰী টানিয়াক উদ্দেশ্যে লগতে জীয়ৰী টানিয়াক উদ্দেশ্য কৰি কৈছিল মোক ক্ষমা কৰি দিয়া এনেদৰে ক্ৰমাৎ ভিতৰৰ পৰা মঞ্জুদেৱীৰ চিঞৰ বাকৰ স্তব্ধ হৈ পৰাত বন্ধ দুৱাৰৰ বাহিৰৰ পৰা ওচৰ চুবুৰীয়া মহিলাসকলে দুৱাৰখন খুলিবলৈ চিঞৰ বখৰ পৰা তেজেৰে তুমুৰলি ফটা কাপোৰ পিন্ধা টানিয়াই বন্ধৰ ৰজাখন খুলি দিয়ে আৰু হাতত লৈ থকা তেজ লগা পতা গুড়িটো লৈ টানিয়াই সন্মুখত থকা ওচৰ চুবুৰীয়াক কয় তাই নিজৰ মাতৃক হত্যা কৰিছে আৰু হাতত তেজ লাগি থকা পতা গুড়িটো লৈ তাতেই তেজেৰে ৰাঙলী হৈ পৰা হত্যাকাৰী টেনিছ খেলুৱৈ টানিয়াই পুহি পৰে ইয়াৰ পিছতে ওচৰ চুবুৰীয়া আৰক্ষীক খবৰ দিয়া দিছপুৰ আৰক্ষীক ঘটনাটো সংঘটিত হোৱা এপাৰ্টমেণ্টত আহি উপস্থিত হয় ইউ এছ ডি এমত ৰাজনীতি বিজ্ঞানত অধ্যয়নৰত অমায়িক স্বভাৱ বুলি সকলোৱে আদৰপ কৰিছিল তানিয়াক কিন্তু তানিয়াই নিজৰ মাতৃক হত্যা কৰাৰ পিছত আৰক্ষীৰ সন্মুখত অৱগত কৰে যে মই ছোৱালী হোৱা হেতুকে মায়ে মোক সদায় তিৰস্কাৰ কৰিছিল তাৰোপৰি দীৰ্ঘদিন ধৰি দেউতাই মোৰ সৈতে জনসম্পৰ্ক চলাই আছিল মই এই বিষয়ে মাক বহুবাৰ অৱগত কৰিছিলোঁ যদিও মায়ে গুৰুত্ব দিয়া নাছিল ইয়াক লৈ মোৰ সৈতে মাৰ দীৰ্ঘদিন ধৰি কাজিয়া চলি আছিল আৰু আজি মই নিজৰ আত্মৰক্ষাৰ কাৰণে এই পদক্ষেপ ললোঁ এতিয়া প্ৰশ্ন হৈছে আজিৰ নৱপ্ৰজন্ম ইমান অসহিষ্ণু কিয় হৈছে যাৰ বাবে নিজৰ মাতৃকো পৰিকল্পিতভাৱে হত্যা কৰিবলৈ কুণ্ঠাপোত নকৰা হৈছে মাতৃক হত্যা কৰিও কিদৰে অনুদপ্ত নহয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী টেনিছ খেলুৱৈ কেৱল চুটি কাপোৰ পিন্ধিব নিদিয়া বাবেই এই হত্যাকাণ্ড সংঘটিত কৰিছিল নেকি টানিয়াই কিয় আৰু কেনেকৈ ইমান আখৰিক হ'ব পাৰিলে মাতৃ সন্তান টেনিছ খেলুৱৈ টানিয়া কিয় সমাজ ব্যৱস্থাত বৃদ্ধি পাইছে এনেবোৰ ঘটনা কিয় মানুহৰ কিয় কিশোৰসকলৰ বা কিয় যুৱক যুৱতীসকলৰ সহ্য শক্তি লুপ্ত পাবলৈ ধৰিছে কি এনে পৰিস্থিতিৰ সন্মুখীন হ'ল টানিয়া কি সঁচা কি মিছা এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম বুটলিবলৈ সক্ষম হোৱা খেলুৱৈ কেনেকৈ ইমান আখৰিক হৈ পৰিব পাৰে সামান্য ঘটনাৰ পৰিণীতি টানো ইমান ভয়ংকৰ হ'ব পাৰে মুঠৰ ওপৰত এইবোৰ প্ৰশ্ন এতিয়া বিব্ৰত কৰিছে সচেতন মহলক কিন্তু এই সন্দৰ্ভত আপুনি কি ভাবে আপোনাৰ মতামত আমাৰ কমেণ্ট ছেকশ্যনত আপুনি জনাব পাৰে যে কিয় বৰ্তমান সমাজত সাম্প্ৰতিক সময়ত বৰ্তমানৰ ন প্ৰজন্ম ইমান ধৈৰ্যহীন হৈ পৰিছে ইমান অসহিষ্ণু হৈ পৰিছে